নমস্কার, স্বাগতম জনাইছো মোৰ অন্য এটি মিনি ব্লগলৈ। যোৱাকালি শিৱৰাত্ৰি বুলি কোনো মন্দিৰলৈ যোৱা হোৱা নাছিলে বাবে বাই ৰাতিপুৱাতে লগ ধৰিলে বল আজি হিন্দাল মন্দিৰলৈ যাওঁ, যিহেতু পূজাৰ ভাগ আজিও আছিলে। এয়া আমি ধুনীয়াকৈ চাকি বন্তি লৈ মন্দিৰলৈ আহিলোঁ। এয়া মন্দিৰটো আপোনালোকক অলপ দেখাই দিছোঁ বাৰু। এয়া দেখিছেনে প্ৰকাণ্ড গছজোপা, ইয়াৰ তলতে চাকি বন্তিবোৰ জ্বলোৱা হয়। মানুহৰ চাকি বন্তি জ্বলালোঁ। ইয়াত এটা নিয়ম আছে, ইয়াত হেনো সূতা বান্ধিলে মনৰ আশা পূৰণ হয় বুলি মানুহে বিশ্বাস কৰে। তো আমিও এটা এটাকৈ সূতা বান্ধিবলৈ ল'লোঁ। তাৰপাছত ভোগ খাই আৰু ঘৰলৈ বুলি উভতিলোঁ। তাই ধুনীয়াকৈ আমাক খুৱাই পঠালে, ইমানবোৰ বস্তু বনাইছে। কাৰণ মোৰ ঘৰলৈ যাব লাগিব, কাৰণ মোৰ দুটা পাৰ্টি মেহেন্দিৰ বুকিং আছে। এয়া ঘৰলৈ আহি এই মেহেন্দি দেখাই দিছোঁ আপোনাক, কেনেকুৱা পালে জনাবচোন। ইমান বেছি কৰি থকা সময়ত ল'ব নোৱাৰিলোঁ, কাৰণ মই নিজেই লৈ লৈছোঁ ক্লিপবোৰ। এটা দুটা দেখাই দিছোঁ, কেনেকুৱা পালে জনাবচোন। এয়া এখন দুখন ফটো দেখাই দিছোঁ। এয়া মোৰ ভাগিন আৰু এয়া মোৰ বা। তেতিয়া আজিলৈ আহিছোঁ, দেখাব মই নেক্সট মিনিট ব্লগত। বাই বাই।